বন্ধু বান্ধৱীসকল, বেহাৰবাৰী আউটপোষ্টৰ ৰাকেশ অৰ্থাৎ ৰিণ্টু বৰাৰ যোৱাকালি বিবাহ আছিল। আমি আমাৰ চেনেলৰ যোগেদি তেওঁলোকৰ যুগ্ম জীৱনৰ অলেখ শুভকামনা জ্ঞাপন কৰিছোঁ। চ' বন্ধু বান্ধৱীসকল, ৰাকেশৰ বিয়াৰ কিছু সুন্দৰ দৃশ্য চাওঁ আহকচোন। আৰু যদি ভিডিঅ'টি ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। চ' আহকচোন আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি তোরার মাদকতারে লিখিম তোমাক লৈ উন্মাদরে গীত, তোমাক লৈ গাব খুজু মই নতুন পরাণৰ এটি গীত। আজিকালি কিয় তুমি